নমস্কাৰ দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে পাঠাৰ মাংসৰ এটি বৰ ধুনীয়া ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেন্তে আহকচোন পাঠাৰ মাংসৰ ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। এটা মিক্সি জাৰত ডাঙৰকৈ কাটি লোৱা পিঁয়াজ দুটা দি দিব। নহৰু এটা দি দিব আৰু আদা এটুকুৰা দিব আৰু লগত দিব লাগিব এটুকুৰা অমিতা আৰু কেঁচা জলকীয়া দুটা। প্ৰথমতে অলপ পানী দি এটা ধুনীয়া পেষ্ট বনাই ল'ব লাগিব। এয়া অমিতা, পিঁয়াজ, আদা, নহৰু আৰু জলকীয়াৰ পেষ্টটো ৰেডি হৈছে। এতিয়া কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া আধা চামুচ গোটা জিৰা, শুকান জলকীয়া এটা, ইলাচি, লং আৰু ডালচেনি এটুকুৰা দি দিব লাগিব আৰু তাৰ পিছত 30 ছেকেণ্ডমান সময় ভাজি ল'ব লাগিব। এতিয়া বনাই লোৱা অমিতা, পিঁয়াজ, আদা, নহৰু আৰু জলকীয়াৰ পেষ্টখিনি দি দিব আৰু তাৰ পিছত লৰাই পিঁয়াজ, অমিতা, আদা, নহৰুৰ কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি ল'ব লাগিব। গেছৰ জুই মিডিয়ামত ৰাখিব। এতিয়া জিৰা গুড়ি ডাঙৰ চামুচেৰে এচামুচ, ধনিয়া গুড়ি ডাঙৰ চামুচেৰে এচামুচ আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ সোৱাদ অনুসৰি নিমখ আৰু হালধি দি দিব আৰু তাৰ পিছতো লৰাই ভালকৈ ভাজি ল'ব। এতিয়া তাত ধুই পখালি লোৱা পাঠাৰ মাংসখিনি দি দিব লাগিব আৰু মাংসখিনি দিয়াৰ পিছতো মছলাৰ সৈতে মাংসখিনি ভালকৈ লৰাই কিছু সময় ভাজিব লাগিব। কমেও 10 মিনিটমান সময় লৰাই ভাজিব লাগিব। এতিয়া তাত কাটি লোৱা বিলাহী এটা দি দিব। বিলাহীটো দিয়াৰ পিছতো ঘনাই লৰাই ভাজি থাকিব। যেতিয়ালৈকে মাংসখিনিৰ পৰা ভজা গন্ধ বাহিৰ নোলায় তেতিয়ালৈকে ভাজিব। এতিয়া তাত কাটি লোৱা আলু 3টা দি দিব লাগিব আৰু আলু 3টা দিয়াৰ পিছতো ভাজিব লাগিব। আপোনালোকে বাৰু এনেকৈ অমিতা দি মাংস বনাইছেনে? যদি বনোৱা নাই এবাৰ এনেকৈ বনাই খাই চাবচোন। মাংসখন খুব সোনকালে সিজে এনেকৈ বনালে। এতিয়া ভাজি লোৱা মাংসখিনিত গৰম পানীখিনি দি দিব লাগিব। পানী আপোনালোকে জোখমতে ব্যৱহাৰ কৰিব। অলপ পনীয়া খাব বিচাৰিলে বেছিকৈ পানী ব্যৱহাৰ কৰিব আৰু যদি ঘন খাব বিচাৰে তেতিয়াহ'লে কমকৈ পানী দি দিব। পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। এতিয়া ঢাকনিখনেৰে ঢাকি দিব 15 মিনিটৰ কাৰণে। গেছৰ জুই একদম চিমত ৰাখিব। 15 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু এবাৰ ভালকৈ মিহলাই ল'ব। আলু প্ৰায় সিজিছে আৰু মাংসও সিজিছে। এতিয়া পুনৰ ঢাকনিখন গুচাই লোৱাৰ পিছত 5 মিনিটমান উতলাব লাগিব আৰু নমোৱাৰ আগে গৰম মছলা গুড়ি দি দিব। ইয়াতে ইলাচি, লং, ডালচেনি আৰু জালুক আছে। এইখিনি ঘৰতে শুকানে ভাজি গুড়ি কৰি লোৱা হৈছে আৰু মছলাখিনি দিয়াৰ পিছত আৰু বেছি সময় ৰাখিব নালাগে। পুনৰ 2-3 মিনিটমান উতলোৱাৰ পিছত মাংসখন ৰেডি হৈ যাব। গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু
চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব আৰু ভিডিঅ'টো কেনে লাগিল আপোনালোকে কমেণ্টত নিশ্চয় জনাব। পুনৰ উপস্থিত হ'ম আন এটি ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।